হেই ডিয়াৰ ষ্টুডেণ্টছ, যোৱা ক্লাছত আমাৰ অনুলনি ওৱান চিৰ নম্বৰ ছেভেনলৈকে হৈ গ'ল। আজি নম্বৰ এইটৰ পৰা হ'ব। চ' নম্বৰ এইটত কি কৈছে যে খালী ঠাই পূৰ কৰা। চ' নম্বৰ ওৱানত দিয়া আছে এ মিলন এ, যিকোনো দুটা একে সংহতিৰ মিলন সদায় সেই সংহতিটোৱে হয়। চ' আমাৰ এ মিলন এ, এইটো আমাৰ এ হ'ব। এতিয়া নম্বৰ টুত এ ছেদন এ, তো যিকোনো দুটা একে সংহতিৰ ছেদন সেই সংহতিটোৱে হয়। চ' আমাৰ এ ছেদনে এ হ'ব। এতিয়া এ অন্তৰ এ, তো দুটা একে সংহতিৰ অন্তৰ সদায় ফাই হয়। চ' এইটো হ'ব আমাৰ ফাই। এতিয়া এ মিলন ফাই। এতিয়া এটা সংহতি লগত এটা ৰিক্ত সংহতিৰ মিলন সদায় আমাৰ সেই সংহতিটোৱে হ'ব। চ' ইয়াৰ এনচাৰ হ'ব আমাৰ এ। এতিয়া এ ছেদন ফাই, এতিয়া এৰ লগত আমাৰ ৰিক্ত সংহতিৰ মিল ছেদন কি হ'ব, এইটো আমাৰ ফাই হ'ব। এতিয়া নম্বৰ ছিক্স, এ অন্তৰ ফাই। এতিয়া এই সংহতিটোৰ পৰা আমাৰ এটা খালী সংহতিৰ অন্তৰ হ'ব আমাৰ এই সংহতিটোৱে। এতিয়া নম্বৰ ছেভেন, এন মিলন ডব্লিউ, অৰ্থাৎ নেচাৰেল নম্বৰ মিলন হোল নম্বৰ, স্বাভাৱিক সংখ্যা আৰু পূৰ্ণ সংখ্যাৰ মিলন আমাৰ সদায় পূৰ্ণ সংখ্যা হ'ব, কিয়নো স্বাভাৱিক সংখ্যাবোৰ পূৰ্ণ সংখ্যাৰ অন্তৰ্গত। এতিয়া ডব্লিউ ডব্লিউ হ'ল আমাৰ পূৰ্ণ সংখ্যা আৰু জেড হ'ল আমাৰ অখণ্ড সংখ্যা। এতিয়া পূৰ্ণ সংখ্যা আৰু অখণ্ড সংখ্যাৰ মিলন সদায় আমাৰ অখণ্ড সংখ্যা হ'ব, কিয়নো পূৰ্ণ সংখ্যাবোৰ আমাৰ অখণ্ড সংখ্যাৰ অন্তৰ্গত। এতিয়া নম্বৰ নাইন, কিউ ছেদন এন, অৰ্থাৎ পৰিমেয় সংখ্যাৰ আৰু স্বাভাৱিক সংখ্যাৰ ছেদন। পৰিমেয় সংখ্যা আৰু স্বাভাৱিক সংখ্যাৰ ছেদন সদায় আমাৰ স্বাভাৱিক সংখ্যা হ'ব, কিয়নো স্বাভাৱিক সংখ্যাবোৰ আমাৰ পৰিমেয় সংখ্যাৰ অন্তৰ্গত হয়। এতিয়া আৰ ছেদন কিউ, অৰ্থাৎ বাস্তৱ সংখ্যাৰ আৰু পৰিমেয় সংখ্যাৰ ছেদন। বাস্তৱ সংখ্যা আৰু পৰিমেয় সংখ্যাৰ ছেদন সদায় আমাৰ পৰিমেয় সংখ্যা হ'ব। চ' এইটোৰ এনচাৰ হ'ব আমাৰ কিউ, কিয়নো পৰিমেয় সংখ্যাবোৰ আমাৰ বাস্তৱ সংখ্যাৰ অন্তৰ্গত হয়। এতিয়া নম্বৰ ইলেভেন, পূৰ্ণ সংখ্যা আৰু পৰিমেয় সংখ্যাৰ ছেদন। পূৰ্ণ সংখ্যা আৰু পৰিমেয় সংখ্যাৰ ছেদন আমাৰ সদায় পৰিমেয় সংখ্যা হ'ব, কাৰণ আমাৰ পূৰ্ণ সংখ্যাবোৰ পৰিমেয় সংখ্যাৰ অন্তৰ্ভুক্ত হয়। আৰু স্বাভাৱিক সংখ্যা আৰু বাস্তৱ সংখ্যাৰ ছেদন আমাৰ স্বাভাৱিক সংখ্যাই হ'ব, কাৰণ স্বাভাৱিক সংখ্যাবোৰ বাস্তৱ সংখ্যাৰ অন্তৰ্ভুক্ত। এতিয়া হা নম্বৰ থাৰ্টিন, যদি এ বিৰ উপসংহতি হয় তেন্তে এ কাপ বি কি হ'ব। এতিয়া এ বিৰ উপসংহতি হ'লে এ কাপ বি আমাৰ বি হ'ব, কাৰণ এ সংহতিটো বিৰ অন্তৰ্ভুক্ত, যাৰ বাবে এ বিৰ উপসংহতি। চ' আমাৰ এ আৰু বিৰ মিলন হ'ব, আমাৰ এ আৰু বিৰ আটাইবোৰ মিল থকা মৌল আৰু অমিল থকা মৌল আটাইবোৰ হ'ব। চ' আমাৰ এ কাপ বি হ'ব আমাৰ বি। এতিয়া চৈধ্য নম্বৰটো চোৱা, যদি এ বিৰ উপসংহতি হয় তেন্তে এ আৰু বিৰ মিলন কি হ'ব, চৰি এ আৰু বিৰ ছেদন কি হ'ব। এ আৰু বিৰ ছেদন আমাৰ এ হ'ব, কাৰণ এ বিৰ অন্তৰ্ভুক্ত। চ' এ আৰু বিত মিল থকা মৌল আমাৰ এ হ'ব। এতিয়া আহা নম্বৰ ফিফটিন, যদি এ বিৰ উপসংহতি হয় তেন্তে এ অন্তৰ বি কি হ'ব। এতিয়া চোৱা, এ বিত অন্তৰ্ভুক্ত তেন্তে আমাৰ এ আৰু বিত মিল থকা মৌল আমাৰ কি হ'ব, এ। এতিয়া এৰ পৰা এ বাদ দিলে আমাৰ কি থাকিব, এইটো হ'ব আমাৰ ফাই। বুজি পালা? এতিয়া নেক্সট আহা নম্বৰ নাইন, নম্বৰ নাইনত কি কৈছে, তলৰ উক্তিবোৰ সত্য নে অসত্য লিখা। এতিয়া নম্বৰ এত দিয়া আছে এ মিলন বি ইজ নট ইকুৱেল বি মিলন এ, এইটো অসত্য হ'ব, কাৰণ এ মিলন বি ইকুৱেল বি মিলন এ হয়। চ' এইটো আমাৰ অসত্য হ'ব। এতিয়া নম্বৰ বিত কি কৈছে, এ ছেদন বি ইকুৱেল বি ছেদন এ, হয় এইটো সত্য হ'ব, কাৰণ এ আৰু বিত মিল থকা মৌল আমাৰ বি আৰু এত মিল থকা মৌল একে। এতিয়া নম্বৰ চি, এ অন্তৰ বি ইকুৱেল বি অন্তৰ এ। এতিয়া চোৱা, এ অন্তৰ বি ইজ নট ইকুৱেল বি অন্তৰ এ হ'ব এইটো, কিন্তু ইয়াত ইকুৱেল দিছে, চ' আমাৰ এইটো হ'ব অসত্য। এতিয়া নম্বৰ ডিত কি কৈছে, যে এক্স বিলংছ এ অন্তৰ বি, অৰ্থাৎ এক্সটো এ অন্তৰ বিত আছে, যদি আৰু যদিহে এক্স বিলংছ এ আৰু এক্স ইজ নট বিলংছ বি, হয় এইটো সত্য হ'ব, যদি এক্সটো এ অন্তৰ বিত থাকে
তেন্তে এক্স টু এইট থাকিব কিন্তু বিত না থাকে। এতিয়া নম্বর ই তাহা যে এক্স বিলংস এ সেট অন বি, এক্স টু এ সেট অন বিত আছে যদি আর যদিহে এক্স বিলংস এ আর এক্স ইজ নট বিলংস বি। এতিয়া চোৱা এ সেট অন বি মানে হল এ আর বিত মিল থকা মূল, এতিয়া এক্স এ আর বিত মিল থকা মূল যার বাবে এক্স বিলংস এ সেট অন বি হয়েছে। এতিয়া এক্স টু এ তো থাকিব লাগিব বি তো থাকিব লাগিব কিন্তু ইয়াত এক্স টু এত থকা বলে কৈছে আর কিন্তু বিত না থাকে বলে কৈছে। সো আমার এইটো আমার অসত্য উক্তি হব। এতিয়া নম্বর এফ আহা এক্স বিলংস এ মিলন বি, এক্স টু আমার এ মিলন বিত আছে যদি আর যদিহে এক্স বিলংস এ বা এক্স বিলংস বি হয়, এইটো সত্য হব কারণ এ মিলন বি হল এর এ আর বির মিল আর অমিল আটাইবোর মূল। সো আমার এক্স টু এ তো থাকিব পারে বি তো থাকিব পারে। এতিয়া নম্বর জিত কি কৈছে, ইউ এর সার্বিক সংহতি হলে এ কাফ ইউ ইকুয়াল এ হব, এইটো অসত্য কারণ ইউ যদি এর সার্বিক সংহতি হয় তেন্তে আমার এ টু ইউর অন্তর্ভুক্ত হয়, এটি আমার এ মিলন ইউ আমার ইউ হব লাগিছে কিন্তু ইয়াত এ হয়েছে সো এইটো আমার অসত্য হব। এতিয়া নম্বর এইচত কি কৈছে, ইউ এর সার্বিক সংহতি হলে এ সেদন ইউ ইকুয়াল এ হয়, এটু সত্য হব কারণ এ টু ইউর অন্তর্ভুক্ত হয়। সো আমার এ আর ইউর মিল থকা মূল আমার এ হব, সো আমার এইটো সত্য উক্তি। এতিয়া নম্বর আইত কি কৈছে, সো ইউ অন্তর এ ইকুয়াল এ পূরক হয়, এইটো সত্য হয়, এইটো আমি ফর্মুলাতো পাইছো ইউ অন্তর এ ইকুয়াল এ পূরক, অর্থাৎ ইউর পৰা এ মূলকেইটা বাদ দিলে আমার এইটুক এর পূরক বলে কোয়া হয়। এতিয়া নম্বর জেড কি কৈছে, এ অন্তর ইউ ইকুয়াল এ, এইটো অসত্য কারণ এ অন্তর ইউ ইকুয়াল ফাই হয়। এতিয়া চোৱা নম্বর টেন, নম্বর টেনত কি কৈছে যে তলর সংহতিবোৰ বেঞ্চিত্ৰৰ সহায়ত প্রকাশ করা। এতিয়া নম্বর ওয়ানত কি দিছে, এ কাফ বি, এতিয়া এ কাফ বির কারণে আমার দুটা বৃত্ত আঁকিব লাগিব এনেকুৱা ধরনের। এতিয়া এ কাপ বি মানে কি, এ আর বির মিল আর অমিল আটাইবোৰ মূল, এতিয়া মিল থকা মূল আমার এইখিনি থব আস্তানি দিয়া আর অমিল থকা মূল আমার এইখিনি থব। সো আমার এ কাপ বি হব আমার এই সম্পূর্ণটাই হব, সো আমার রং করা অংশ আমি সম্পূর্ণটো রং করছো কারণ এ কাপ বি জানো আমি এ আর বির আটাইবোৰ মূলই হয়। এতিয়া আহা নম্বর টু, এ সেদন বি, অর্থাৎ এ আর বির এইটো ধরা এ আর এইটো ধরা বি, ইয়াতো এ ধরবা এইটো আর বি ধরবা। এতিয়া এ সেদন বি হল এ আর বির অকল মিল থকা মূল, অকল মিল থকা মূল এ আর বির এইটো অংশ হব, সো ইয়াত রং করে দিয়া এতিয়া লিখিবা এ সেদন বি ইকুয়াল রং করা অংশ। এতিয়া আহা নম্বর থ্রি, নম্বর থ্রিত কি কৈছে, এ অন্তর বি, যে এইটো এ ধরা আর এইটো বি ধরা। এতিয়া চা এ অন্তর বি মানে কি, যে এ আর বিত মিল থকা মৌল, এ আর বিত মিল থকা মৌল এইখিনি হব, এই এ আর বিত মিল থকা মৌলখিনি আমার এর পৰা বাদ দিব লাগে। সো এই রং করা অংশখিনি আমার এর পৰা বাদ দিলে অকল এইখিনি অংশ থাকে, সো আমি এই বি অংশটো আমি রং করে দিও। সো এতিয়া লিখিবা এ অন্তর বি ইকুয়াল রং নকৰা অংশ, রং নকৰা অংশ। এইদরে বি অন্তর এ চারি নম্বরত আছে, এতিয়া এইটো বি ধরা আর এটা এ ধরা। এতিয়া সেম হব, বি আর এত মিল থকা মৌল এইখিনি হব, এইটো রং হানি দিয়া। এতিয়া এই বি আর এত মিল থকা মৌলখিনি বির পৰা বাদ দিলে আমার অকলে বি অংশটো থাকিব, সো এইটো রং করে দিয়া। সো এতিয়া লিখিবা বি অন্তর এ ইকুয়াল রং নকৰা অংশ। বুঝি পালা? সো ইয়াতে আমার অনুলনী 1.C শেষ হল আর লগতে
চেপ্টাৰ ওৱান টু শেষ হ'ল। এতিয়া নেক্সট আমি চেপ্টাৰ টু পৰিমীয় সংখ্যা আলোচনা কৰিম। সো যদি ভিডিওটো ভাল লাগে এটা লাইক কৰিবা আৰু লগতে নিজৰ সমনীয়াৰ লগত শ্বেয়াৰ কৰিবা, আৰু যিসকলে চেনেলটো ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি বেল আইকনটো দবাই নটিফিকেশ্যন অল কৰি ৰাখিবা। থেংক ইউ।